নমস্কাৰ সৰ্দাৰ অসমবাসী ৰাইজ আজি আমি এনে এখন ঠাইত উপস্থিত হৈছো যিখন ঠাই অতি পৌৰাণিক ঐতিহাসিক ঠাই যিখন ঠাইত ৰাজাদিনীয়া যিখন ঠাইত আমাৰ অসম চৰকাৰৰ প্ৰত্নতত্ত্ব বিভাগৰ বিভিন্ন চৰকাৰৰ বিষয়ববীয়াহি ইয়াত অনুসন্ধান চলাই ইয়াৰ পৰা কিছু সমল লৈ গৈছে সেই পিঠখনতেই আমি উপস্থিত হৈছো সেই পিঠখনৰ আচৰিত মাহাত্ম্য কিছুমান আছে সেই মাহাত্ম্যবিলাক এনে ধৰণৰ যে যিসকল আইসকলৰ আমাৰ সন্তান নহয় তেখেতসকলে যদি আহি ইয়াত মনৰ কামনাৰে ধূপ নৈবেদ্যৰে পূজা অৰ্চনা কৰা তেখেতসকলৰ মনৰ কামনা পূৰ্ণ হয় বুলি এক লোকপ্ৰবাদ আছে আৰু এই অঞ্চলত বিভিন্ন বেমাৰ আজাৰ গৰু ছাগলী আজি বিভিন্ন সামগ্ৰী যদি ইয়াত হেৰাই গুচি যায় নহোৱা হৈ যায় তেখেতসকলে আহি যদি ইয়াত পূজা অৰ্চনা কৰা তেতিয়া হ'লে সেই তেখেতসকলৰ মনৰ কামনা পূৰ্ণ হয় বুলি এক লোকপ্ৰবাদ আমি শুনিবলৈ পাইছো আহক আমি ভিতৰলৈ যাওঁ আমাৰ সন্মানীয় কৰ্মকৰ্তাসকল তাত উপস্থিত আছে তেখেতসকলে কি ক'ব বিচাৰে তেখেতসকলে এই পিঠৰ বিষয়ে কি জনাব বিচাৰে সকলো তথ্য আজি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক আমি দিব বিচাৰিছো আহক আমি এই পিঠখনৰ বিষয়ে নজনা কথাবিলাক আমি জানি তেখেতসকলৰ মুখৰ পৰাই এই সকলো তথ্য লবৰ বাবে আমি আগবাঢ়ি গৈছো আহক এই ভিডিঅ'টো ভাল পালে আপুনি লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আজি সম্পূৰ্ণ তথ্য এই পিঠখনৰ সম্পূৰ্ণ তথ্য আপোনালোকক আমি এই ভিডিঅ'টিৰ জৰিয়তে দিব বিচাৰিছো হয় আহক আহক হয় বহক আমি দেখুৱাব বিচাৰিছো বহু পুৰণি 600 বছৰ আগতে প্ৰতিষ্ঠা কৰা এই ৰুদ্ৰেশ্বৰ দেৱালয়ত কিছুমান হিলাবিদ আমি দেখিব পাইছো এই বিষয়ে অলমান আমাৰ মান্য সম্পাদক মোৰ এটা ধাৰণা কেনে ধৰণৰ ধাৰণা আমি অনুমান কৰিছো যে এটো আমাৰ যেটো পীঠ আছে এই পীঠৰ আমাৰ যেটো মূৰ্তিটোৰ টকাখত আছিল আৰু যেতিয়া আমাৰ তাত পীঠৰ তলটো আমাৰ টাইলছ লগাবৰ কাৰণে মিস্ত্ৰী হটোৱা গটে ৰুমটো ভিতৰ ঠিক কৰিলে তেতিয়া খুন্নুতে এই হিলটো পাইছিল এই এনেকুৱা হিল আৰু এটা তলত থাকি গল এই হিলটোত আমি এটা অনুমান কৰো সেই সময়ত নিশ্চয় পুৰোহিতে ইয়াত বহি নিশ্চয় তেও গোহাই পূজা অৰ্চনা কৰিছিল বুলি এটা অনুমান কৰিব পাৰি গৰি এই এনেকুৱা হিল কিন্তু তলত আৰু এটা থাকি গল সেই হিলটো উলালে আমাৰ যেটো গহবৰটো যদি খুন্দা হয় যেতে মূল মূৰ্তিটো হয়তো তললৈকে আৰু যাব পাৰে তেতিয়া হয়তো তাত পানী ওলাব পাৰে সেই খন্দা কৰি আৰু খন্দা নহল আৰু পিছত পুৰাতত্ত্ব বিভাগৰ ব্যক্তিসকল আহি যেতিয়া এই মূৰ্তিটো যেটো এই মন্দিৰটো হৈ গল গৰিকে তেওঁলোকে আৰু তাতে যেটো হেতু পুনৰখন কাৰ্য কৰিব নিবিচাৰিলে আৰু সেই এই বস্তুখিনি আমাৰ তাতিয়া তেওঁলোকে ইয়াতে পোৱা বস্তুখিনি ইয়াত সংৰক্ষণৰ ব্যৱস্থা কৰি এই উদ্দেশ্যৰ দেৱালয়ৰ গোটেই তথ্যখিনি আমাৰ মাননীয় সম্পাদক মহোদয়ৰ জৰিয়তে আমি জানিব বিচাৰিছো তেখেতে আমাক জনাব আপোনালোকে জানক এই তথ্যসমূহ সুন্দৰভাৱে তেখেতে বিশ্লেষণ কৰিব শ্ৰী শ্ৰী ৰুদ্ৰেশ্বৰ দেৱালয় শ্ৰী শ্ৰী ৰুদ্ৰেশ্বৰ দেৱালয়ৰ সন্মানীয় পৰিচালনা সমিতিৰ সম্পাদক মহোদয় আমাৰ মাজত উপস্থিত তেখেতক সম্পূৰ্ণ পৰিচয় আমি দাঙি ধৰিবৰ বাবে অনুৰোধ জনাইছো আপোনাৰ পৰিচয়টো দাঙি ধৰক মোৰ নাম শ্ৰী কমলেশ্বৰ শৰ্মা মই এই ৰুদ্ৰেশ্বৰ দেৱালয় পৰিচালনা সমিতিৰ এগৰাকী বৰ্তমান সম্পাদক হিচাপে আছো আৰু ৰাজ্যৰ যিখিনি অপ্ৰাণ প্ৰচেষ্টা সেই প্ৰচেষ্টাৰ জৰিয়তে আমি এই সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰি আছো আৰু মোৰ ঘৰ এই মাহৰিপাৰা গাঁৱতে এই সত্ৰখন এই উদ্দেশ্য দেৱালয়খন এই প্ৰতিষ্ঠা কিমান চনত হৈছিল আপুনি অলমান ইয়াৰ বিষয়ে ইয়াৰ মাহাত্ম্যৰ বিষয়ে অলমান আমাৰ তাম্ৰলিপিৰ অৰ্থাৎ প্ৰতিলিপিৰ অনুসৰি আমি এই তাম্ৰলিপিত পাওঁ যে 600 বছৰৰ অধিক পুৰণি তাম্ৰলিপিখনত 600 বছৰ কাল আমি পাইছো তাৰ আগতেও কিন্তু দৰঙী ৰজা ৰুদ্ৰসিংহৰ দিনত ইয়াতে আমি জানো যে দুটা পুখুৰী আছে ৰুদ্ৰসাগৰ পুখুৰী আৰু নপুখুৰী এই দুটা পুখুৰী খন্দাইছিল আৰু এই পুখুৰী দুটাৰ পাৰতেই অৱস্থিত এই ৰুদ্ৰেশ্বৰ দেৱালয়খনি এই ৰুদ্ৰেশ্বৰ দেৱালয়খনিৰ মাহাত্ম্য এনে ধৰণৰ যে ইয়াতে আমি জানিব পাৰো যিসকল ভক্ত ইয়ালৈকে আহিছিল এই ভক্তসকলে তেওঁলোকৰ আহি তেওঁলোকৰ যিখিনি গুণানুকীৰ্তন বা তেওঁলোকে যিখিনি পাবলগীয়া বিষয় এই নিশ্চয় বুঢ়াগোহাঁইৰ তেওঁলোকে প্ৰসাদৰ জৰিয়তে বা ভোগৰ জৰিয়তে তেওঁলোকৰ মনৰ কামনা সিদ্ধিৰ বাবে যায় আৰু পিছত আহি তেওঁলোকে এই কথাখিনি ব্যক্ত কৰে যে তেওঁলোকে কি উদ্দেশ্যত আহিছিল আৰু তাৰ পৰা আমি জানিব পাৰো যে তেওঁলোকে বিভিন্ন দিশৰ যিখিনি মনৰ কামনা এই মনৰ কামনাখিনি তেওঁলোকৰ যে পূৰ্ণ হৈছিল পিছত তেওঁলোকে প্ৰকাশ কৰিছে আনকি ইয়াতে আমাৰ এতিয়ালৈকে বিভিন্ন পৰ্ব উৎসৱ পাৰ্বণ আদি চলি থাকে উৎসৱ পাৰ্বণৰ জৰিয়তেও ভক্তসকল আহে আৰু এই ভক্তসকলে ইয়াতে বিভিন্ন ধৰণৰ দান বৰঙণি আগবঢ়াই তেওঁলোকৰ মনৰ কামনা সিদ্ধিৰ যে লাভ কৰিছে এইখিনি আমি প্ৰতিপন্ন হৈছে আমি এটা কথা গৌৰৱৰে ক'ব পাৰো যে এই দেৱালয়খনিত আমাৰ যেটো পৰম্পৰাগতভাৱে চলি অহা নিত্যভোগ এই নিত্যভোগ বৰ্তমানো চলি আছে অম্বুবাচীৰ বাহিৰে আমাৰ চলে ইয়াত কোনো নিত্যভোগৰ বন্ধ হোৱাৰ ব্যৱস্থা নাই আনকি আমাৰ যেটা কোভিডৰ পৰিস্থিতিৰ সন্মুখীন হৈছিল তেতিয়াও আমি যদিও যাত্ৰীৰ সমাগম আমি বন্ধ ৰাখিছিলোঁ কিন্তু আমাৰ নিত্যভোগ চলি আছিল গতিকে সেই সময়তো কিন্তু দৰ্শনাৰ্থী আহিছিল আৰু দৰ্শনাৰ্থী আহে তেওঁলোকে সেই সময়তো কিন্তু তেওঁলোকৰ মনৰ কামনাৰ পূৰ্ণৰ কাৰণে ইয়াতে বিভিন্ন দান বৰঙণি বা তেওঁলোকৰ ভোগৰ যোগাৰ সামগ্ৰী দি থৈ গৈছিল গতিকে তাৰ পৰা আমি প্ৰতিপন্ন হ'ব পাৰোঁ যে এই দেৱালয়খনি অতি মাহাত্ম্যৰ এখন তীৰ্থস্থান হিসেবে পৰিগণিত হৈ আছে আৰু এই সন্মুখতে এটি ৰজাদিনীয়া পুখুৰী আছে ৰজাদিনীয়া পুখুৰীটোৰ বিষয়ে আমাৰ সম্পাদক মহোদয় আপোনালোক অৱগত কৰিব আপুনি আমাক জনাই দিয়ক এই ৰুদ্ৰেশ্বৰ দেৱালয়ৰ সন্মুখত যে পুখুৰীটো আছে এটো পুখুৰীটোক আমি ৰুদ্ৰসাগৰ পুখুৰী নামে আমি জানো আৰু এই ৰুদ্ৰেশ্বৰ ৰুদ্ৰসিংহৰ দিনত এই পুখুৰীটো খন্দাইছিল বুলি আমি গম পাওঁ ইয়াত পাই 11 বিঘা মাটি আছে পাৰ নিশ্চয় আমি অনুমান কৰো যে ৰুদ্ৰেশ্বৰ দেৱালয়ৰ সন্মুখত এই ৰুদ্ৰসিংহৰ দিনৰ প্ৰায় अर्थात ए रुद्रसागर पुखुरी तो नामांकित होइसे बुली आमी अनुमान करिसु मोर नाम श्री तैलुक्य कुमार शर्मा दरंगर ऐतिहासिक ऐतिह्यपूर्ण तथा पश्चिम दरंगर अग्रणी अनुष्ठान रुद्रेश्वर देवालय देवालयर मैं एजन पुरोहित ए पुरोहितर कर्मकांड मैं किछु बछर धरि चलाई आसो इयाते आमार ए देवालयर प्रधानकै नित्य नैमित्तिक भोग हेतु आमार सम्पादक महोदय कले अलरेडी সেই বিষয়ে আৰু মই নকওঁ এয়া আমাৰ এই অনুষ্ঠানত পালনীয় কিছুমান মানে কাৰ্যসূচী থাকে যেনে ধৰক নাৰায়ণ পূজা কৰা হয় আমাৰ শিৱৰাত্ৰি মেলা হয় জাগাৰ পূজা হয় তাৰ পিছত গোসাইক ভাত দিয়া অনুষ্ঠান সেইবিলাক আমি সুচাৰু ৰূপে ৰাইজৰ উপস্থিতিত পালন কৰি আহিছো আৰু এতিয়া দিনে দিনে আমাৰ ইয়াত ভক্তৰ সমাগম লোকে লোকাৰণ্য হৈ আহিব ধৰিছে তেওলোকক আমি গটেইখিনি সুবিধা দিব নোৱাৰিলেও কিছু পাৰ্সেন্ট হলেও সহায় সহযোগিতা বা সুবিধা দি অনুষ্ঠানখন আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাই আহিছো গতিকে এই অনুষ্ঠানখন ভৱিষ্যতে আৰু উজ্জ্বলতৰ হওক তাক মই কামনা কৰিছো আৰু এই মিডিয়াৰ যি দুগৰাকী ব্যক্তি আহি আমাক এই সুবিধাকণ দিলে তেওলোকৰ ওচৰত মই নথৈ মানে সুখী হৈছো আমি ধন্যবাদ জ্ঞাপন কৰিছো তেখেতৰ পৰা আমি জানিব বিচাৰিছো যে তেখেতে যেহেতু এই পিঠত তেখেতে পুৰোহিতৰ কাম কৰে ইয়াতে বিভিন্ন ভক্তই আহে তেখেতসকলে মনোবাঞ্ছা কিবা ইয়াতে ভাবি যায় কেনেকুৱা ধৰণৰ মনোবাঞ্ছা ইয়াতে ভাবিলে বা হেৰি কৰিলে আমাৰ ৰুদ্ৰেশ্বৰ দেৱালয়ত তেখেতসকলৰ মনোকামনা পূৰ্ণ হয় বুলি মই পুৰোহিতৰ কাৰ্য চলাই থকাৰ মাজত তেওঁলোকে কেতিয়াবা কিছুমান গোপনীয়তাৰেও মানসটো পূৰ্ণ হ'বৰ কাৰণে বাবা ভোলানাথৰ ওচৰত মানে কি নত কৰি হেৱা আগবঢ়াই থৈ যায় কিছুদিন পিছত তেওঁলোকে সেই সুফলখিনি পাই আহিহে আমাক অৱগত কৰে আৰু কিছুমানে আমাক অপেললি তেওঁলোকে আহি স্পটত সেই কথাখিনি কয় যে দেও এনেকুৱা হৈছে তেতিয়া আমি পাৰ্য মানে চেষ্টা কৰো যেনে ধৰণে তেওঁক মানে কৰিব লাগে সেই অনুপাতে তেওঁলোকো সন্তুষ্ট হয় আৰু আকৌ তেওঁলোকৰ ৰিজাল্টটো কিছুদিনৰ পিছত দেও যে এটো আছিলে এটো হ'ল বৰ ভাল লাগিল সেই উপলক্ষে তেওঁলোকে কিছুমান দান বৰঙণি দিয়ে কিছুমান ইমপ্লিমেন্ট দিয়ে কোনোবাই টকা পয়সা দিয়ে কোনোবাই ইয়াতে ভোগ নৈবেদ্যয়ে দিয়ে তেনে ধৰণে এই কাৰ্যবিলাক চলাই আছো আৰু ভৱিষ্যতলৈও তেনেকৈ আহক আমি সহায় সহযোগিতা আগবঢ়াম তেওঁৰ জৰিয়তে আঞ্চলিক ৰাইজে বুজি পোৱাকৈ ভক্তপ্ৰাণ ৰাইজে বুজি পোৱাকৈ আপোনাৰ পৰা আমি জানিব বিচাৰিছো যেনে কেনেকুৱা ধৰণৰ কথাবিলাক ইয়াতে ভাবিলে বা আশা কৰিলে পূৰ্ণ হয় আপুনি অলপমান কৈ দিলে এতিয়া আমাৰ ইয়াত বিভিন্ন ভক্তই বিভিন্ন মানসৰে আহে প্ৰথমতে নিহন্তান কিছুমানে আহি আমাক ইয়াত অৱগত কৰে বস্ত্ৰ বা সেইবিলাক আমাক দান বৰঙণি দিয়ে এটা পূজা এভাগ চলাবৰ কাৰণে আমাক অনুৰোধ কৰে সেইমতে আমি কৰোঁ 2, 3, 4 বছৰৰ মূৰত তেওঁলোকে সন্তান কোৰ্ছত লৈ আমাৰ ইয়াত আহি উপস্থিত হয় তেওঁলোকো বেছ আনন্দিত হয় আৰু আমিও বেছ আনন্দিত বা সুখ অনুভৱ কৰোঁ দ্বিতীয়তে গৰু ছাগলী আমাৰ ককা বা খুৰা বা বৰদেউতাই এই মন্দিৰত আছিল এই মন্দিৰত আমাৰো ব্লাড অলপ আছে ডাইনেষ্টিৰ গতিকে ককা বা খুৰাহঁতৰ দিনৰ পৰা ইয়াত গৰু ছাগলী বা কিবা কিবি হেৰালে ইয়াতে যদি মানস অকণমান কৰে তেতিয়াহ'লে সেই গৰু 2, 3 দিন 4 দিনৰ মূৰত আপুনি আহি ইয়াত হেৰি হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ চৰ্দাৰ ধৰ্মপ্ৰাণ ৰাইজ আপোনাৰপে আমাৰ এই সন্মানীয় পুৰোহিতদেৱ সন্মানীয় সম্পাদক মহোদয়ৰ জৰিয়তে সকলো কথা জ্ঞাত হৈছে এই পীঠখনৰ বিষয়ে এই পীঠখনৰ কি আচৰিত মহাত্ম্য তেখেতসকলৰ মুখৰে তেখেতসকলৰ জৰিয়তে আপোনালোকে ভাগ কৈছে ৰাইজৰ নিজা নিশ্চিত মনৰ কথা তেখেতসকলে কৈছে ভক্তপ্ৰাণ ৰাইজৰ মনৰ কথা তেখেতসকলে অৱগত কৰিছে কোনে কেনেকৈ আহি ইয়াতে পূজা অৰ্চনা কৰিলে কেনে কি ফল লাভ কৰে এই সকলো তথ্য তেখেতসকলে দিবলৈ সক্ষম হৈছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আশা ৰাখিছোঁ অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ এই পীঠখনত আহক এই পীঠখনৰ এটা মাহাত্ম্য আছে এই পীঠখনৰ জৰিয়তে যাতে আপোনালোকে আহি ইয়াত দৰ্শন কৰি আপোনালোকৰ আশা মনোবাঞ্ছা পূৰ্ণ হয় তাৰে আমি কামনা কৰি আজিৰ ভিডিঅ'টো এইখিনিতে সামৰি মাৰিছোঁ ধন্যবাদ নমস্কাৰ